হেল্ল' গাইজ, আপোনালোকে ইউটিউবত ভিডিঅ' দিব বিচাৰে নেকি? আৰু যদি বিচাৰে, ইউটিউব চেনেল আপোনালোকে খুলিব নাজানে। যিসকলে ইউটিউব চেনেল খুলিব জানে তেওঁলোকক কোৱা নাই, যিসকলে ইউটিউব চেনেল খুলিব নাজানে তেওঁলোকক আজি মই খুলি দিম, দেখুৱাই দিম কেনেকৈ ইউটিউব চেনেল খোলে। ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাওক, তেতিয়াহে গম পাব ইউটিউব চেনেল কেনেকৈ খোলে। বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Subscribe to my channel and also press this bell icon so you never miss any new updates. ইউটিউব চেনেল খুলিব হ'লে আপুনি প্ৰথম ইউটিউবটো অন কৰিব লাগিব। অন হৈ আছে। তাৰপিছত আপুনি ওপৰত দেখিছে নহয় মোৰ লগৰটো, মানে প্ৰফাইলটো, আপোনাৰ প্ৰফাইলত যাওক। প্ৰথম ইয়াত মোৰ লগৰটো আছে, মই প্ৰফাইলত গৈছোঁ। আপোনাৰ প্ৰফাইলত যাওক, তাৰপিছত এনেকুৱা এটা এপ্লিকেশ্যন ওলাব। ইয়াত আপুনি চাওক, ইয়াত দেখিব এনেকুৱা আপুনি ওপৰত যিটো ইয়ৰ চেনেল বুলি আছে সেইটোত আপুনি ক্লিক কৰক। তাত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা এটা ওলাব। তাৰপিছত ইয়াত ছেটিংছৰ যোনটো অপশ্যন আছে তাত আপুনি ক্লিক কৰক। তাৰপিছত ইয়াত দেখিছে নেম, ডেছক্ৰিপশ্যন, প্ৰাইভেচি। আপুনি ইয়াত নেমটোৰ ওপৰত ক্লিক কৰক। আপুনি আপোনাৰ ইউটিউব চেনেলটো কিহৰ ওপৰত খুলিব, কি নাম দিব ইউটিউব চেনেলটো, সেই নামটো আপুনি টাইপ কৰক। ইয়াত আপুনি টাইপ কৰক, মোৰটো টাইপ কৰি আপোনালোকক দেখাই দিছোঁ। এইটো টাইপ কৰক আপুনি। তাৰপিছত ফাৰ্ষ্ট লাষ্ট নেম দিয়ক। এনেকৈ আপুনি টাইপ কৰি আপোনাৰ ইউটিউব চেনেলৰ নামটো দিয়ক, তাৰপিছত অ'কে কৰি দিয়ক। তাৰপিছত ডেছক্ৰিপশ্যন, আপুনি ভিডিঅ'বোৰ কিহৰ ওপৰত বনাব, আপুনি কিহৰ ওপৰত ভিডিঅ'বোৰ দিব, তাৰ ওপৰত ডেছক্ৰিপশ্যনত অলপ লিখি দিলেই হৈ গ'ল। মই লিখি থোৱা আছে। তাৰপিছত লিখি পিনি অ'কে কৰি দিয়ক আপুনি, অ'কে কৰি। তাৰপিছত প্ৰাইভেচি দুটা অপশ্যন আছে। এই দুটা অপশ্যনৰ ওপৰতো অফ কৰি দিয়ক আৰু তলৰ অপশ্যনটো আপুনি অন কৰি ৰাখক। তাৰপিছত এইবোৰ কৰাৰ পিছত আপোনাৰ হৈ যাব ইউটিউব চেনেল খোলা। তাৰপিছত আপুনি এতিয়া ভিডিঅ' কেনেকৈ দিব, আপুনি ভিডিঅ' দিব হ'লে আপুনি ওপৰৰ ইয়াত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পাছত আপুনি যিকোনো এটা ভিডিঅ' আপোনাৰ চইচ কৰক, যিটো ভিডিঅ' আপুনি দিব বিচাৰে। মই এনে আপোনালোকক দেখুৱাবৰ কাৰণে ভিডিঅ' এটা চইচ কৰিছোঁ, আপোনালোকক দেখুৱাবৰ কাৰণে। তাৰপিছত ইয়াত আহিলে আপোনাৰ টাইটেল আপুনি ভিডিঅ'টো কিহৰ ওপৰত দিব, আপোনাৰ টাইটেলটো সেই ভিডিঅ'টোৰ ওপৰত আপুনি লিখি দিয়ক। আপুনি ভিডিঅ'টো কিহৰ ওপৰত বনাইছে আৰু কিহৰ ওপৰত আপুনি দিব সেইটোৰ ওপৰত আপুনি ইয়াত লিখি দিয়ক। তাৰপিছত ডেছক্ৰিপশ্যন, আপুনি ডেছক্ৰিপশ্যন যিটি দিব পাৰে, আপোনাৰ যিটি দিব পাৰে মানে ডেছক্ৰিপশ্যনত, সেইটো গম পাব নিজে। তাৰপিছত প্ৰাইভেচিৰ এতিয়া 3টা অপশ্যন আছে। আপুনি ওপৰত পাব্লিচিটি কৰি দিয়ক, তাৰপিছত আপুনি লোকেশ্যন আপোনাৰ এইবোৰ দিব পাৰে। এইবোৰ টাইটেল, ডেছক্ৰিপশ্যন, প্ৰাইভেচি, এইবোৰ চব আপুনি ক্লিয়াৰ কৰি হোৱাৰ পিছত তাৰপিছত ইয়াত আছে ইফেক্ট। এইটো চাওক, ইফেক্ট। আপুনি ভিডিঅ'টো যিকোনো ইফেক্ট দিব পাৰে। চাওক, ইফেক্ট আছে, যিকোনো ইফেক্ট দিব পাৰে। তাৰপিছত এইবোৰ কৰাৰ পিছত আপুনি ভিডিঅ'টো ইয়াত ক্লিক কৰি আপুনি ভিডিঅ'টো আপলোড কৰিব পাৰে। এইটো ভিডিঅ'টো আপলোড হৈ যাব। মই আপোনালোকক এনে জাষ্ট দেখুৱাই দিছোঁ এটা, মোক নালাগে এতিয়া। এইবোৰ কৰাৰ পিছত আপোনালোকৰ ইউটিউব চেনেল খোলা হৈ যাব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সকলোতকৈ আগত পায়। ধন্যবাদ। জয় আই অসম। এনেধৰণৰ ভিডিঅ'বোৰ পাবলৈ আপুনি মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰি থওক, যাতে মোৰ ভিডিঅ' সকলোতকৈ আপুনি আগত পায়।